অবে তো কণ্টেণ্ট ভাবৰে আমি কিমান দিন হ'ল ইউটিউবত ভিডিঅ' দিয়া নাই, এবছৰে হ'ল। কি বনাওঁ কচোন, কিবা ভিডিঅ' বনাওঁ বুজিছা, কি বনাম? কুকিং ভিডিঅ' চলে মেগী এটা বনাব নাজানা, চাহ এটা বনাব নাজানা, তই কুকিং হিচাপে দিয় কি দেখাবি মানুহক? ডেইলি ব্লগ দিনটো খোৱা আৰু খোৱাৰ বাদে আৰু মাজে মাজে ৰিলছৰ বাদে কি কাম কৰ তই? কি দেখাম আমি মানুহক? জেগাও শেষ হৈ গ'ল, আমাৰ এইখিনি জেগাও নাই, কপিৰাইট লাগে, নাই কেনচেল কেনচেল। হেৰি বনাব হল, কাপোৰৰ হল যে দেখাই, দুটা তিনিটা কাপোৰ লৈ তই হল ভিডিঅ' বনাব। কি কৰ তই যে একো এটা কনচেপ্টে ভাবিব নোৱাৰ, আগতে যিমান কণ্টেণ্ট যিমান ভিডিঅ' আছিল চবতো মোৰেই আছিলে, মই ইমান ভাল ভাল কণ্টেণ্ট বনাইছিলোঁ, মানুহে ইমান ভাল পাইছিলে। হ'ব চুপ, আধা আধি কণ্টেণ্ট মোৰ আছিলে, ঠিক আছে, আৰু মেইন এডিটিংটো, এডিটিংটো কোনে কৰে হা, কোনে কৰে? সেই ছাউণ্ড ইফেক্ট লগোৱাকেইটা এডিটিং বুলি নকয়, এডিটিঙে চব টাফ কাম, ঠিক আছে, এডিটিঙৰ গোটেইখিনি কাম দি মই কৰোঁ, আৰু সেইকাৰণে তোৰ সেই ফাল্টু কণ্টেণ্ট হ'লেও এডিটিঙৰ কাৰণে ভিডিঅ'টো ধুনীয়া হৈ যায়, ঠিক আছে। থ তোৰ সেই ফাল্টু এডিটিঙত কোনো দৰকাৰ নাই মোৰ ভাল কণ্টেণ্ট, তই একো এটা ভাবিব ন, তোৰ কাৰণে আমি ভিডিঅ' দিব পৰা নাই, ইমান অঁ তোৰ কাৰণে দিব পৰা নাই, তোৰ কাৰণে দিব পৰা নাই, ময়ো নবনাওঁ যা তোৰ লগত, ময়ো চাপৰি চাপৰি লাগিছে নেকি দেখিবলৈ, বেয়া হ'লে গ'লে মই আকৌ কৰিম। লুকুৱাই ল'ম।